Okay, so hello everyone, welcome to R247 Northeast. So 2 দিন আগত কিন্তু SSC CGL 2023ৰ যোনটো নটিফিকেশন আছে এইটো কিন্তু ওলাই গল। আশা কৰো তোমালোকে এইটো গম পাইছা, হয়নে? সো এই আমাৰ SSC CGL 2023 মানে এই বছৰ এই পৰীক্ষাৰ বাবে খালী পদ কেইটা আছে এইটো কিন্তু আমাৰ এবাৰ চোৱাটো বহুত গুৰুত্বপূৰ্ণ হয়নে? সো আহক এইটো আমি এই সেশনত আজিৰ এই সেশনটোত এইটো আমি চাই লও বাৰু যে SSC CGL 2023 তাতে ভ্যাকেন্সিটো কিমান আছিল আৰু যোনটো আমাৰ পুনৰ বছৰ আছিল যেনেকুৱা 2022 চন 2011 2021 চন হয়নে? সো তাতে ভ্যাকেন্সি মানে যোনটো খালী পদ আছে খালী পদৰ সংখ্যাটো কেনেকুৱা আছিল। সো যিসকলে সেশনটো এতিয়ালৈকে লাইক শেয়াৰ আৰু চেনেলটো এতিয়ালৈকে সাবস্ক্ৰাইব কৰা নাই সোনকালে তোমালোকে এই তিনিটা বস্তু কৰি দিয়া। অলৰাইট, সো মুভিং ফৰৱাৰ্ড। সো প্ৰথমতে মই যদি ক'বলৈ যাওঁ যে 2021 হয়নে 2021 So in 2021 2021 চনৰ আমাৰ SSC CGL হয় না SSC CGL ৰ ভ্যাকেন্সি মানে খালী পদৰ সংখ্যা কিটা আছিল এটো বহুত আছিল 7621 টা আছিল হয় না তাৰ পিছত আহি গল আমাৰ SSC CGL 2022 সো 2022 চনৰ কিন্তু ভ্যাকেন্সি মানে খালী পদৰ সংখ্যা এটো কিন্তু বহুত বেছি আছিল হয় না আগৰ যেনেকুৱা 7600 টা আছিল সো 2022 চনৰ কিমান 37400 সো near about 5 times হয় না সো 2021 চনৰ খালী পদৰ 5 গুণ সংখ্যাত কিন্তু এটো 2022 চনৰ দিছে হয় না 37409 কিন্তু আকৌ 2023 চনৰ আকৌ এটো কমি গল আৰু সো 2023 চনৰ কিমান খালী পদ কেইটা আছে তোমালোকে সো 7500 সো 7500 প্লাস ভ্যাকেন্সি আছে ইন 2023 CGL এক্সাম হয় না সো ডেফিনেটলি এটো আমি ক'ব পাৰো এটো তোমালোকৰ বাবে এটা বহুত ভাল অপৰচুনিটি হয় সো যিসকলে এতিয়ালৈকে প্ৰস্তুতিখন আৰম্ভ কৰা নাই সোনকালে তোমালোকে নিজৰ প্ৰিপাৰেচন নিজৰ প্ৰস্তুতি এটো আৰম্ভ কৰি দিয়া হয় না কাৰণ এতিয়াৰ পৰা আৰম্ভ কৰিলে কিন্তু ডেফিনেটলি তোমালোকে এই পৰীক্ষাত উত্তীৰ্ণ হোৱাৰ পসিবিলিটি যোনটো আছে চান্সটো আছে নিশ্চয় এটো বহুত ভাল হ'ব ওকে সো আশা কৰো তোমালোকৰ এই সেশনটো চাই বহুত ভাল লাগিছে আই হোপ ডেফিনেটলি ইউ লাইক দিস সেশন সো যিসকলে এতিয়ালৈকে R247 এপটো ডাউনলোড কৰা নাই সোনকালে তোমালোকে প্লেলিষ্টত যোৱা মানে প্লেলিষ্টত নহয় এই সেশনৰ যোনটো ডেসক্ৰিপচন বক্স আছে তাতে যোৱা তাতে গৈ পেলাই তোমালোকে চাবা ওপৰত এটা লিংক দিয়া আছে এটো R247 এই এপৰ লিংক হয় তাতে তোমালোকে খালি ক্লিক কৰা ক্লিক কৰিলে অটোমেটিক্যালি তোমালোকে প্লে ষ্টৰৰ পৰা এই এপটো ডাউনলোড কৰি ল'ব পাৰিবা আৰু এই এপটো ডাউনলোড কৰিলে তোমালোকে কি পাবা জানানে তোমালোকে প্ৰিমিয়াম ষ্টাডি মেটেৰিয়েল লগতে কাৰেন্ট এফেয়াৰ্স জব এলাৰ্টস ডেইলি কুইজেস সাবজেক্ট ওয়াইজ কুইজেস ম্যাগাজিন পাৱাৰ ক্যাপসুল নোট এণ্ড আৰ্টিকেল আৰু কিছুমান ফ্ৰী ভিডিঅ'ছ তোমালোকে ইয়াতে পাই যাবা আৰু এইবিলাক বস্তু নিশ্চয় তোমালোকক যিকোনো চৰকাৰী চাকৰি প্ৰস্তুতি ল'বলৈ বহুত সহায় হ'ব আৰু এই চৰকাৰী চাকৰিটো তোমালোকে কেন্দ্ৰীয় চৰকাৰ হ'ব পাৰে বা ৰাজ্য চৰকাৰো হ'ব পাৰে হয়নে সো ইন অল দি এক্সামস ইউ উইল গেট ফুল ফ্ৰী বেনিফিটস সো আশা কৰো তোমালোকৰ সেশনটো চাই ভাল লাগিছে কাইন্ডলি তোমালোকে সেশনটো লাইক কৰা যিমান পাৰে এটো শেয়াৰ কৰি দিয়া এন্ড ইফ ইউ হ্যাভ এনি ডাউট যদি তোমালোকৰ কিবা ডাউট থাকে সো ডেফিনেটলি ইউ ক্যান আস্ক ইন দি কমেন্ট বক্স তোমালোকে আমাক কমেন্ট বক্সে সুধিব পাৰা ওকে এন্ড যিসকলে এই সেশনটো R247 নৰ্থইষ্ট আমাৰ এই চেনেলটো প্ৰথম চাই আছে ডু শেয়াৰ সাবস্ক্ৰাইব দিস চেনেল ওকে সো নেক্সট ক্লাছত লগ পাম সো অল দি বেষ্ট ফ্ৰম R247 নৰ্থইষ্ট এতিয়া প্ৰতিজন ঘৰতে থাকিব চৰকাৰী চাকৰি থ্যাংক ইউ